নমস্কাৰ, ইতিমধ্যে আহিছে অতিকৈ ভাল খবৰ। অসম পুলিচৰ বিভিন্ন বিভাগৰ মুঠতে 5,563টা পদৰ বাবে বিজ্ঞাপন প্ৰকাশ পাইছে। আপোনালোকে অসম পুলিচৰ অফিচিয়েল ছাইট slprbassam.inত ভিজিট কৰি কিনে আপোনালোকে চাব পাৰিব। ইয়াত চাব ৰিক্ৰুটমেণ্ট নটিচত, যেনিবা এছ আই ইউ বিৰ কাৰণে 144, এছ আই এ বিৰ কাৰণে 51 পোষ্ট, তেনেকৈ বিভিন্ন ধৰণৰ পোষ্ট, কনষ্টেবল, ড্ৰাইভাৰ আৰু লগতে বিভিন্ন ধৰণৰ গ্ৰেড ফ'ৰ পোষ্ট মিলাই কিনে মুঠতে 5,563টা পদৰ কাৰণে বিজ্ঞাপন প্ৰকাশ পাইছে। গতিকে তাৰ কাৰণে বিভিন্ন পোষ্টৰ কাৰণে কোৱালিফিকেশ্যনো বেলেগ বেলেগ আছে। যেনিবা আপুনি যদি এছ আইৰ কাৰণে এপ্লাই কৰে তেতিয়াহ'লে আপোনাৰ মিনিমাম কোৱালিফিকেশ্যন গ্ৰেজুৱেশ্যন লাগিব, বা যদি আপুনি কনষ্টেবলৰ কাৰণে কৰে তেতিয়াহ'লে আপোনাৰ এইচ এছ লাগিব। তেনেকৈ বিভিন্ন ধৰণৰ পদৰ কাৰণে মিনিমাম কোৱালিফিকেশ্যন মানে বেলেগ বেলেগ আছে। লগতে আপোনালোকৰ যিটো এজ লিমিট, কিছুমানৰ মেক্সিমাম 25 বছৰলৈকে আছে, কিছুমানৰ 26 বছৰলৈকে, আৰু যদি আপুনি এছ টি এছ চি বা অ' বি চি কেটেগৰি হয় তেতিয়াহ'লে 3 বছৰ ইলেকশ্যন, মানে এছ টি এছ চিৰ কাৰণে 5 ইয়াৰ্ছ আৰু অ' বি চি বা ই ডাব্লিউ এছ তাৰ কাৰণে মানে 3 বছৰ মানে ইলেকশ্যন, তেনেকৈ মানে বিভিন্ন ধৰণৰ কাৰণে বিভিন্ন ধৰণৰ ৰিলেক্সেশ্যন আছে। গতিকে ধুনীয়াকৈ আপোনালোকে নটিচখন চাই ডাউনলোড কৰি কিনে চাব পাৰিব যে কাৰ কাৰণে কিমান আৰু এপ্লিকেশ্যন ফি কিমান হয়। গোটেইখিনি ডিটেইলছ আপোনালোকে ইয়াত চাব পাৰিব আৰু কেটেগৰিজ ৱাইজ কিনে মানে মানে গোটেইখিনি আপুনি ইয়াত চাব পাৰিব। গতিকে আপুনি অসম পুলিচৰ যিটো অফিচিয়েল ছাইট slprbassam.in তাতে আপুনি ভিজিট কৰিলে যোৱা বা আজি 7 তাৰিখে যিমানখিনি নটিছ পাব্লিছ হৈছে গোটেইখিনিৰ এডভাৰটাইজমেণ্ট নটিছত ক্লিক কৰি কিনে ধুনীয়াকৈ চাব পাৰিব। ধন্যবাদ।